প্রথম কোয়েশ্চনটো আছে হু ইজ ৰিকগনাইজড এজ দ্য গ্ৰেটেষ্ট মৰিয়া কিং। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ চন্দ্ৰগুপ্ত মৌৰ্য। নেক্সট কোয়েশ্চনটো হ'ল হু ইজ অলছো নন এজ দ্য নেপোলিয়ন অফ ইণ্ডিয়া। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি সমুদ্রগুপ্ত। নেক্সট কোয়েশ্চনটো হ'ল নেম দ্য ফাউণ্ডাৰ অফ পালা ডাইনেষ্টি। ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি কিং গোপালা। যদি চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। নেক্সট কোয়েশ্চনটো হ'ল হোৱেন ৱাজ দ্য ফাৰ্ষ্ট বেটেল অফ পানীপত ফৰ্ট। ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি 1526। নেক্সট কোয়েশ্চনটো হ'ল হোৱেন ডিড ভাস্কো দা গামা ডিস্কভাৰ দ্য চি ৰুট টু ইণ্ডিয়া। ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন নম্বৰ চি 1498। নেক্সট কোয়েশ্চনটো হ'ল হু ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য হোলী চিটি অফ অমৃতসৰ। ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি গুৰু ৰাম দাস। নেক্সট কোয়েশ্চনটো হ'ল হু ইণ্ট্ৰডিউচড ৰেলৱেজ ইন ইণ্ডিয়া। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন চি লৰ্ড ডেলহাউচি। নেক্সট কোয়েশ্চনটো হ'ল ইন হুইচ ইয়াৰ ৱাজ দ্য কেপিটেল অফ ইণ্ডিয়া শ্বিফ্টেড ফ্ৰম কলকাতা টু দিল্লী। ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি 1911। নেক্সট কোয়েশ্চনটো হ'ল ইন হুইচ ইয়াৰ ডিড দ্য জালিৱালাবাগ মেচাক্ৰি টেক প্লেচ। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন নম্বৰ এ 1919। নেক্সট কোয়েশ্চনটো হ'ল কৌটিল্য ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অফ হুইচ অফ দ্য ফলোয়িং ইণ্ডিয়ান ৰুলাৰ্ছ। ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন এ চন্দ্ৰগুপ্ত মৌৰ্য। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ কাৰণে। ধন্যবাদ।